হিমন্ত বিশ্ব শৰ্মাই যিটো কথা কৈছে যে কংগ্ৰেছ অফিচত কোন থাকিব তেওঁ নিচ মানে সিদ্ধান্ত ল'ব মই হিমন্ত বিশ্ব শৰ্মাক আপোনালোকৰ জৰিয়তে সুধিছোঁ বিজেপি অফিচৰ পুৰণা কৰ্মীবিলাকৰ অৱস্থা কি হ'ব চব কংগ্ৰেছৰ দুই নম্বৰী মানুহবিলাকক দুই নম্বৰী মানুহজনে এফালৰ পৰা লৈ গৈ আছে হাৰিছোঁ তাৰ অৰ্থ এইটো নহয় যে কংগ্ৰেছ শেষ হৈ গৈছে আৰু বহু মানুহে চেষ্টা কৰিছে যে কংগ্ৰেছক মানে নিশকতীয়া কৰি তেওঁলোকে মচনত দখল কৰি ৰাছিয়া আৰু দ দক্ষিণ কোৰিয়াৰ নিচিনা কৰিব বিচাৰিছে এইটো নহ'ব চাওক নেতা আৰু লি মানে লিডাৰ এণ্ড লিডাৰশ্বিপ এইটো ডিফাৰেঞ্চ নেতৃত্ব নেতা হ'ব পাৰে কিন্তু নেতৃত্বটো এটা বেলেগ ধৰণৰ বস্তু কংগ্ৰেছ যদি আজি ভাবিছে যিসকল মানুহে নেতৃত্ব লৈ আছে মই কাৰো নাম নকওঁ কিন্তু এটা কথা বুজিব লাগিব যদি তেওঁলোকে ভাবিছে কংগ্ৰেছৰ আজি বেয়া দিন মই অভিভাৱক হিচাপে যদি মোৰ ঘৰত বেয়া দিন হয় মই হাত দাঙি ক'ম নেকি ল'ৰা ছোৱালীক যে মই চলাব পৰা নাই আৰু তোমালোকে কেনেকৈ চলোৱা চলোৱা বেয়া সময়ত ঘৰখনত অভয় দিয়া নেতৃত্বত নেতৃত্বই কংগ্ৰেছৰ কৰ্মীসকলক অভয় দিয়াটো হৈছে নেতৃত্বৰ দায়িত্ব আৰু মোৰ পোকলৈকে মাৰি মাৰি যদি গৈ আছে মই সদায় কৈ আছোঁ নেতা আৰু নেতৃত্ব বেলেগ বিধায়ক বেলেগ বস্তু গতিকে এওঁলোক গৈছে কোনোবা কোন যায় গৈ থাকিব উজুহাতটো লাগে মানুহক আমিতো যিটো উজুহাত লৈ পেলাই এওঁলোকে দল বাগৰি বাগৰি গৈ আছে অত্যন্ত দুৰ্ভাগ্যজনক কথা ৰাইজে এওঁলোকক চিনিছে আৰু এইটো ভাবিব নালাগে হিমন্ত বিশ্ব শৰ্মাই যিটো কথা কৈছে যে কংগ্ৰেছ অফিচত কোন থাকিব তেওঁ নিচ মানে সিদ্ধান্ত ল'ব মই হিমন্ত বিশ্ব শৰ্মাক আপোনালোকৰ জৰিয়তে সুধিছোঁ বিজেপি অফিচৰ পুৰণা কৰ্মীবিলাকৰ অৱস্থা কি হ'ব বিজয়া চক্ৰৱৰ্তীৰ অৱস্থা কি হ'ব ৰমেন ডেকাৰ অৱস্থা কি হ'ব জয়ন্ত দাসৰ অৱস্থা কি হ'ব ৰঞ্জিত দত্তৰ অৱস্থা কি হ'ব মিছন ৰঞ্জন দাসৰ অৱস্থা কি হ'ব চব কংগ্ৰেছৰ দুই নম্বৰী মানুহবিলাকক দুই নম্বৰী মানুহজনে এফালৰ পৰা লৈ গৈ আছে বিজেপিৰ নিষ্ঠামান কৰ্মীবিলাকক যে নিশকতীয়া কৰিছে এইটো বিজেপি কৰ্মীয়েও চৌব্বিছত মোহৰ লগাব যে হিমন্ত বিশ্ব শৰ্মাই গোটেই তেওঁৰ নিচিনা দাদা বিগ্ৰেটৰ দগাবাজবিলাকক লগত লৈ পেলাই যিটো বিজেপি সবল কৰিবলৈ গৈ বিজেপিৰ নিষ্ঠাবান মানুহসকলক নিশকতীয়া কৰিছে তাৰ প্ৰত্যুত্তৰ ছবিচত ই ভি এমত বিজেপিয়ে কৰ্মীয়েও দিব চাওক ডেফিনেটলি কংগ্ৰেছ এটা বৃহৎ পাৰ্টী বুথ লেভেললৈকে অৰ্গেনাইজেশ্যন থকা এটা পাৰ্টী গতিকে আমাৰ যোৱাবাৰৰ নিৰ্বাচনত আমি হাৰিছোঁ তাৰ অৰ্থ এইটো নহয় যে কংগ্ৰেছ শেষ হৈ গৈছে আৰু বহু মানুহে চেষ্টা কৰিছে যে কংগ্ৰেছক মানে নিশকটীয়া কৰি তেওঁলোকে মচনত দখল কৰি ৰাছিয়া আৰু দ দক্ষিণ কোৰিয়াৰ নিচিনা কৰিব বিচাৰিছে এইটো নহ'ব ইণ্ডি এলায়েঞ্চে গোটেই বুজি পাইছে ৰাইজে ভাৰতৰ মানুহে বুজি পাইছে গতিকে ডেফিনেটলি চৌব্বিছত আপোনাৰ ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ হ'বৰ কাৰণে আমি প্ৰস্তুতি পূৰা ৰাজনৈতিকভাৱে প্ৰস্তুত আজিৰ তাৰিখত কোনোবা দুই এজন মানুহ ইফাল সিফাল হৈছে কৰ্মী কেতিয়াও ইফাল সিফাল হোৱা নাই ডেমক্ৰেছি আজি ক্ৰাইচিছত আছে এইখিনি সময়ত যি বুজি পায় যোনে গণতন্ত্ৰৰ ধাৰাটোক বুজি পায় যোনে দেশৰ ভৱিষ্যতৰ কথা বুজি পায় যুৱ প্ৰজন্মৰ ভৱিষ্যতৰ কথা বুজি পায় ডেফিনেটলি তেওঁলোকে কংগ্ৰেছতে আহিব গতিকে আজি গোলাপ শইকীয়া ডাঙৰীয়াই গোলাঘাটৰ দায়িত্ব ল'ব এনেকুৱা নহয় কোনোবাই কোনেও ভাবিব নালাগে যে তেওঁ নহ'লে বা মই নহ'লে দল নচলিব দলত কোনোবা যাব কোনোবা মানুহ আকৌ ফিল আপ কৰিব আজি গোলাপ শইকীয়া ডাঙৰীয়াই যথেষ্ট নিষ্ঠাৰে দলটোৰ কাৰণে ওলাই আহিছে মোৰ বিশ্বাস ছশ মানুহে আজি জইন কৰিব গতিকে মোৰ বিশ্বাস যে কংগ্ৰেছৰ যি হ'ব ভালেই হ'ব